জামুগুৰি হাতত আধ্যাত্মিক পৰিৱেশেৰে অখণ্ড হৰি কীৰ্তন মহোৎসৱ পালন। ধাৰ্মিক অনুষ্ঠানৰ জৰিয়তে সকলোৰে মনত শান্তি আৰু ভক্তিভাৱ সৃষ্টি কৰে বিধায়ক পদ্ম হাজৰিকাই। নাম কীৰ্তন আয়তীৰ মাংগলিক উৰুলিৰ ধ্বনিৰে মুখৰিত 2 নং বাটমাৰি। শোণিতপুৰ জিলাৰ নদুৱাৰ অন্তৰ্গত জামুগুৰি হাটৰ 2 নং বাটমাৰি অঞ্চলত অৱস্থিত জংগ বাহাদুৰ শ্বেৰ বাহাদুৰ ক্ষেত্ৰস্থলীত উত্তৰ জামুগুৰিৰ কেন্দ্ৰীয় হৰি কীৰ্তন সমিতিৰ সৌজানত আৰু 2 নং বাটমাৰি নৱজ্যোতি কীৰ্তন সংঘ আৰু সৰস্বতী মহিলা কীৰ্তন সংঘৰ আয়োজনত 60তম জামুগুৰি অহোৰাত্ৰ অখণ্ড হৰি কীৰ্তন মহোৎসৱ ভাগ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আধ্যাত্মিক পৰিৱেশেৰে অখণ্ড হৰি কীৰ্তন মহোৎসৱ ভাগ পালন কৰে। যোৱা 18 নৱেম্বৰ দেওবাৰে পুৱা 7 বজাত যোগ শিবিৰৰ জৰিয়তে মহোৎসৱ ভাগ শুভাৰম্ভ কৰে উত্তৰ জামুগুৰি কেন্দ্ৰীয় হৰি কীৰ্তন সমিতিৰ সভাপতি বিমল থাপা আৰু লোহিত মুখেলে। তাৰ পিছতে অঞ্চলটোৰ চাৰিওফালে উপস্থিত ৰাইজৰ সহযোগত বৃক্ষৰোপণ কৰে সমাজসেৱক উদ্ভৱ নেৱাৰ আৰু দেৱী প্ৰসাদ নেৱাৰে। সন্ধ্যা বন্তি প্ৰজ্বলন কৰে সমাজ সেৱিকা চন্দ্ৰমায়া নেৱাৰ আৰু পদ্মমায়া নেৱাৰে। সকলো ভক্তপ্ৰাণ ৰাইজ একত্ৰিত হৈ অসম অৰুণাচল সীমান্তৰ পৰা বৈ অহা পবিত্ৰ জীয়াভৰলী নৈৰ পানী কলচিত ভৰাই ধৰ্মীয় ৰীতি নীতিৰে কীৰ্তনস্থলীলৈ নি বৰুণ আহ্বান কৰে সমাজক ভৱানী নেৱাৰে। তাৰ পিছতে কেন্দ্ৰীয় হৰি কীৰ্তন মহোৎসৱৰ পতাকা উত্তোলন কৰে গৰবিল অঞ্চলৰ জ্যেষ্ঠ সমাজকৰ্মী বিমল থাপাই। ইয়াৰ পাছতে অঞ্চলটিৰ প্ৰয়াত আদৰ্শৱান ব্যক্তিসকলৰ প্ৰতিচ্ছবিত মাল্যপৰ্ণ আৰু পুষ্পাঞ্জলি অৰ্পণ কৰি 1 মিনিট সময় মৌন প্ৰাৰ্থনা কৰি স্মৃতি তৰ্পণত শ্ৰদ্ধাঞ্জলি জনাই সমাজসেৱক দল বাহাদুৰ নেৱাৰে। মণ্ডপদ্বাৰ উন্মোচন কৰে সমাজসেৱক কেৰ বাহাদুৰ নেৱাৰে। তাৰ পিছতে অহোৰাত্ৰ হৰি কীৰ্তন মহোৎসৱ আৰম্ভ হয়। উক্ত ধাৰ্মিক অনুষ্ঠানত মুখ্য পৃষ্ঠপোষক হিচাপে উপস্থিত থাকে চতিয়া বিধানসভা সমষ্টি তথা স্থানীয় বিধায়ক পদ্ম হাজৰিকা। তেওঁ ভাষণ প্ৰসংগত কয় যে ধাৰ্মিক অনুষ্ঠানৰ জৰিয়তে সকলোৰে মনত শান্তি আৰু ভক্তিৰ ভাৱ সৃষ্টি কৰে। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ সভাপতি প্ৰেম তামাং। তেওঁৰ সুন্দৰ মন্তব্যই সকলোৰে মন জয় কৰে। জামুগুৰি সদৰৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট AWN 24 News।